এই ভিডিওটোত আলোচনা কৰিম কৰ্ক নামৰ চেপ্টাৰটোত কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। প্ৰথমতে তোমালোক চাবা প্ৰাইম নামৰ শব্দটোৰ মিনিং কি, সেইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত তোমালোক চাবা 92 পৃষ্ঠা বাহিৰ কৰা, 92 পৃষ্ঠাৰ পৰা চাবা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ওৱান নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, হুৱেৰ ইজ কৰ্ক, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। ওৱান নং কুৱেশ্যনটো 2015 আহিছিল মেট্ৰিকত। তাৰপিছত টু নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, হোৱাট ইজ দ্য ষ্টৰী এবাউট দ্য কদাবু পিপুলছ ডিচেণ্ট, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত থ্ৰীৰ টু নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ওৱান নং কুৱেশ্যনটো 15 আহিছিল আৰু থ্ৰী নং কুৱেশ্যনটো 16 আহিছিল। এতিয়া তোমালোক 93 পৃষ্ঠাৰ পৰা চাবা তোমালোক ফ'ৰ নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, দ্য এনিমেলছ ইউ আৰ লাইকলি টু চি ইন কৰ্ক, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। ফ'ৰ নং কুৱেশ্যনটো 2017 আহিছিল মেট্ৰিকত। তাৰপিছত ফাইভ নং কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে, ইটছ ডিষ্টেঞ্চ ফ্ৰম বাংগালোৰ এণ্ড হাউ টু গেট দিয়াৰ। তাৰপিছত চাবা তোমালোক দুটা কুৱেশ্যন মই এক্সট্ৰাকৈ লিখিছোঁ, এই দুটাই মষ্ট ইম্পৰ্টেণ্ট এইটো চেপ্টাৰত। হু ৱাজ দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত নেক্সট কুৱেশ্যনটো চাবা, হোৱাট ইজ দ্য আদাৰ নেম অফ কৰ্ক, এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। মই যিকেইটা দিলোঁ সেইকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এইকেইটা মুখস্থ কৰি যাবা আৰু এইকেইটাৰ ভিতৰত কুৱেশ্যন আহিব মেট্ৰিকত।